সকলো কেঁচুৱা গঠন জনাইছোঁ মাছৰ ৰেচিপিত আছে কৰি কেৰাহীত তেল দি পিঁয়াজ ভাজি লৈছোঁ তাৰপিছত নহৰু আদাও দি লৈছোঁ অলপ তাৰপিছত এতিয়া অকণমান ভাজি লোৱাৰ পিছত পানী দি দিম মছলাখিনি জ্বলি নাযাবৰ বাবে অলপ পানী দিছোঁ দি মই এইদৰে এটা বাতিত হালধি জিৰা জলকীয়া গুড়ি ধনিয়া আদি মিহলাই লৈছোঁ নিমখো একেলগে মিহলাই লৈছোঁ অলপ ভাজি লোৱাৰ পিছত মই এইখিনি দি দিওঁ এইখিনি দি দিছোঁ তেল বিৰি নোহোৱালৈকে তেল বিৰিঙিবলৈ ধৰিছে মই এতিয়া বিলাহী অলপ হেৰি পিচ কৰি লৈছোঁ বিলাহীখিনি দি দিছোঁ এইখিনি এতিয়া ঢাকন মাৰি অলপ উতলিবলৈ দিম মাছখিনি দি দিওঁ ইমান সুন্দৰকৈ উতলিব ধৰিছে কেঁচা জলকীয়া দি দিছোঁ মাছখিনি দি দিওঁ thank you.